ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা বঙাইগাঁও ৰিফাইনেৰীৰ কাৰণে আপোনালোকৰ 88টা এপ্ৰেণ্টাইজ পদত আপোনালোকৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আজি মানে যোৱাকালিৰ পৰা আৰম্ভ হৈছে সো ইয়াত আপোনালোকৰ কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোখিনি এইটো যাতে আমি ডিছকাছ কৰিম আৰু তাৰ লগতে এপ্ৰেণ্টাইজ এইকেইটা জব কৰা আপোনালোকৰ বেনিফিটটো কি আছে সেই বিষয়ে মই ভিডিঅ' লাষ্টৰ ফালে আপোনালোকক কিছুমান টিপছ দিম যাতে এইখিনি কৰিলে আপোনালোকৰ ফিউচাৰত কি আপোনালোকৰ হেল্প হ'ব সকলোখিনি সবিশেষ আমি ইয়াত ডিছকাছ কৰিম তাৰ লগত চেলাৰী ষ্ট্ৰাকচাৰ সকলোখিনি চিলেকশ্যন প্ৰচেছ সব আপোনালোকৰ এইটো যাতে আপোনালোকৰ ডিছকাছ কৰিম পদকেইটা বিষয়ে সো আহক দেৰি নকৰি আজি আমি আমাৰ ভিডিঅ'টো ডিছকাছ কৰোঁ নমস্কাৰ মই নেকিব স্বাগতম জনাইছোঁ নলেজ হ'বৰ এটি ইম্পৰ্টেণ্ট ভিডিঅ' যদি ভিডিঅ'টো ভাল পায় চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব সো আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ সো মই আপোনালোকক অলৰেডি কৈছোঁ আপোনালোকৰ পদকেইটা আহিছে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড বঙাইগাঁও ৰিফাইনেৰী আছামৰ কাৰণে ইয়াত আপোনালোকৰ আছামৰ সকলো জগাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব যিহেতু আপোনালোকৰ জব আপোনালোকৰ পষ্টিংটো বঙাইগাঁও ৰিফাইনেৰীতে হ'ব সো বঙাইগাঁও ৰিফাইনেৰীৰ কাৰণে পদকেইটা আহিছে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ আণ্ডাৰত থকা বঙাইগাঁও ৰিফাইনেৰী য'ত নেকি নাম্বাৰ অফ পোষ্ট আপোনালোকৰ 88টা থাকিব এডুকেশ্যন কোৱালিফিকেশ্যন B.SC কৰিব পাৰিব ডিপ্ল'মা কৰিব পাৰিব আছামৰ কাৰণে ওলাইছে পদকেইটা এপ্লাই মোড টোটেলি আপোনালোকৰ অনলাইন হ'ব অনলাইন আপোনালোকে কেনেকৈ কৰিব তাৰ কাৰণে কিছুমান ষ্টেপছ আছে সেই ষ্টেপছখিনি মই ভিডিঅ'ত আপোনালোকক কৈ দিম নহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব যদি ভিডিঅ'টো আপোনালোকে স্কিপ কৰি দিয়া আপোনালোকে এপ্লাই কৰিব নোৱাৰিব সো আহক এবাৰ পদকেইটা ডিছকাছ কৰি লওঁ প্ৰথম পদটো আছে ট্ৰেড এপ্ৰেণ্টাইজ এটেণ্ডেণ্ট অপাৰেটৰ কেমিকেল প্লাণ্টৰ কাৰণে আণ্ডাৰ বঙাইগাঁও ৰিফাইনেৰী য'ত থাকিব আপোনালোকৰ 39টা পোষ্ট আৰু ইয়াৰ কাৰণে আপোনালোকৰ ন্যূনতম বয়স 18 ইয়াৰ্ছ আৰু আপোনালোকৰ মেক্সিমাম এজ লিমিট 24 ইয়াৰ্ছ গভৰ্ণমেণ্টৰ নীতি নিয়ম অনুসৰি ST SC OBC PWBD কাৰণে এক্সট্ৰাকৈ আপোনালোকে সুবিধাটো পাই যাব এই ইলেকশ্যনৰ ক্ষেত্ৰত মান্থলি ষ্টিপেণ্ডৰ বিষয়ে মই আপোনালোকক শেহৰ ফালে ক'ম কেনেকুৱা ধৰণৰ আপোনালোকে চেলাৰী পাব এডুকেশ্যন কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ B.SC তাৰ লগতে যদি আপোনালোকে মেথামেটিক্সত ফিজিক্সত বা কেমিষ্ট্ৰি বা ইণ্ডাষ্ট্ৰিয়েল কেমিষ্ট্ৰি কৰি ৰাখে আপোনালোকে এপ্লাই কৰিব পাৰিব 3 বছৰৰ B.SC হ'ব লাগিব ঠিক আছে দেন আছে ট্ৰেড এপ্ৰেণ্টাইজ বইলাৰৰ কাৰণে মেকানিকেল প্লাণ্টত নম্বৰ অফ আপোনালোকৰ পোষ্ট আছে 16টা এজ লিমিট আগৰ নিচিনা 18 পৰা আপোনালোকৰ 24 বছৰ আৰু তাৰ ওপৰঞ্চি এডুকেশ্যন কোৱালিফিকেশ্যন যদি আপোনালোকে B.SC কৰি ৰাখে 3 বছৰ দেন মেথছ ফিজিক্স এণ্ড কেমিষ্ট্ৰি ইণ্ডাষ্ট্ৰিয়েল কেমিষ্ট্ৰিৰ কাৰণে হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব দেন আছে টেকনিকেল এপ্ৰেণ্টাইজ কেমিকেল প্লাণ্টৰ কাৰণে তাত নম্বৰ অফ পোষ্ট দিয়া হৈ আছে 12টা এজ লিমিট আগৰ নিচিনা 18 পৰা 24 বছৰ বাকী ST SC সুবিধা কিন্তু আপোনালোকৰ আছেই এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াৰ কাৰণে 3 বছৰ ডিপ্ল'মা হ'ব লাগিব ইন কেমিকেল পেট্ৰকেমিকেল বা ৰিফাইনেৰী ইঞ্জিনিয়াৰিঙত তাৰপাছত আছে টেকনিকেল আপোনালোকৰ এপ্ৰেণ্টাইজ মেকানিকেলৰ কাৰণে টেকনিচিয়ানৰ কাৰণে এইকেইটা পদ হয় নম্বৰ অফ পোষ্ট দিয়া আছে 11টা 18 পৰা 24 বছৰ বয়স সময়সীমা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন 3 বছৰ ডিপ্ল'মা হ'ব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙত তেতিয়াহ'লে আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব এডুকেশ্যন কোৱালিফিকেশ্যনখিনি এবাৰ চাই ল'ব যেতিয়া আপোনালোকে এপ্লাই কৰিব এবাৰ চাই ল'ব ৰিকুৱাৰমেণ্টখিনি মিট কৰিছে নে নাই দেন আছে টেকনিচিয়ান এপ্ৰেণ্টাইজ ইনষ্ট্ৰুমেণ্টেশ্যনৰ কাৰণে য'ত নেকি নম্বৰ অফ পোষ্ট দিয়া হৈছে 10টা আৰু ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন 3 বছৰ ডিপ্ল'মা হ'ব লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন নহ'লে কণ্ট্ৰল ইঞ্জিনিয়াৰিঙত হ'ব লাগিব মই আপোনালোকক আগতে কৈছিলোঁ যে বয়সৰ সময়সীমাত আপোনালোকৰ কিছুমান এজ ৰিলেক্সন পাব যেনেকৈ ST SC হ'লে 5 বছৰ OBC NCL হ'লে 3 বছৰ আৰু PWBD মানে পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটিছ হ'লে আপোনালোকে 10 বছৰৰ সময়সীমা পাব ইয়াৰ আপোনালোকৰ আবেদন প্ৰক্ৰিয়া 7 ফেব্ৰুৱাৰী 2026 মানে 2-3 আগৰ পৰা আপোনালোকৰ আৰম্ভ হৈ গ'ল আৰু লাষ্ট ডেট বিচাৰিছে 20 ফেব্ৰুৱাৰী 2026লৈকে 20 ফেব্ৰুৱাৰীলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰপিছত টেণ্টেটিভ ডেট অফ পাব্লিকেশ্যন অফ লিষ্ট অফ কেণ্ডিডেট কল ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন ইয়াৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ ৰিটেন এক্সামিনেশ্যন নহয় ডাইৰেক্টলি আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কাৰণে মাতিব আপোনালোকে এপ্লাই কৰাৰ পিছত আৰু টেণ্টেটিভ ডেট অফ ডকুমেণ্ট ভেৰিফিকেশ্যন আপোনালোকৰ 5 পৰা 10 মাৰ্চৰ ভিতৰত আপোনালোকক মাতা হ'ব এতিয়া হ'ল চিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব চাওক দেৰ ইজ ন' ৰিটেন এক্সাম ইয়াত কোনো ধৰণৰ ৰিটেন এক্সাম নাই চিলেকশ্যন উইল বি বেছড অন দ্য পাৰ্চেণ্টেজ অফ মাৰ্কছ অবটেইন ইন দ্য কোৱালিফাইং এক্সামিনেশ্যন ফাৰ্ষ্ট টাইম এপ্ৰেণ্টাইজ এপ্লিকেণ্টছ উইল বি গিভেন প্ৰিফাৰেঞ্চ যোনে নেকি প্ৰথমবাৰৰ কাৰণে এপ্ৰেণ্টাইজ পদৰ কাৰণে এপ্লাই কৰি আছে তেওঁলোকক এটা প্ৰিফাৰেঞ্চ দিয়া হ'ব ইন কেছ অফ টাই যদি কিবা কাৰণত আপোনালোকৰ টাই হৈ যায় দুজন কেণ্ডিডেটৰ মাজত তেতিয়াহ'লে মেট্ৰিকুলেশ্যন মাৰ্কছ উইল বি কনচিডাৰ মেট্ৰিকত পোৱা মাৰ্কছখিনি আপোনালোকক কেলকুলেট কৰা হ'ব এপ্লাই কেনেকৈ কৰিব তাৰ বিষয়ে মই আপোনাক কৈ আছোঁ candidates meeting the above prescribed eligibility criteria should visit our IOCL website মই আপোনাক সিম্পল ভাষাত কৈ দিছোঁ চাওক ৰেজিষ্টাৰ কৰিব লাগিব প্ৰথমতে যিকেইটা আপোনালোকৰ ফৰ ট্ৰেড এপ্ৰেণ্টাইজ পদ আছে তাৰ কাৰণে আপোনালোকৰ নেপছ পৰ্টেলৰ থ্ৰু দিয়ে নিজকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে এটা ইউনিক ID পাব সেই IDৰ থ্ৰু দি আপোনালোকে IOCL অফিচিয়েল ৱেবছাইটৰ পৰা এপ্লাই কৰিব লাগিব দেন যিকেইটা নেকি আপোনালোকৰ টেকনিচিয়ান এপ্ৰেণ্টাইজ আছে ট্ৰেড নহয় দেই টেকনিচিয়ান এপ্ৰেণ্টাইজ আছে য'ত নেকি কিছুমান কোড দিয়া আছে যেনেকৈ 104 105 107 কোডকেইটা এবাৰ ভালকৈ চাই ল'ব কোডকেইটা খুব ইম্পৰ্টেণ্ট তেওঁলোকে NATSৰ আণ্ডাৰত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এইটো আপোনালোকৰ এড্ৰেছ হয় nets.education.gov.in তাৰপিছত আপোনালোকৰ এটা ইউনিক ID জেনেৰেট হ'ব তাৰ থ্ৰু দি আপোনালোকে এপ্লাইটো কৰিব লাগিব এতিয়া মই আপোনালোকক অফিচিয়েল যোনটো নেকি এডভাৰটাইজমেণ্ট আছে সেইটো মই দেখাই দিব গৈছোঁ চাব পাৰে এইটো হৈছে আপোনালোকৰ IOCLৰ বঙাইগাঁও ৰিফাইনেৰীৰ কাৰণে আহিছে অফিচিয়েল আপোনালোকৰ নটিফিকেশ্যন য'ত নেকি আপোনালোকৰ গোটেইখিনি পদৰ বিষয়ে A to Z লিখা আছে কোনে কেনেকৈ এপ্লাই কৰিব কেনেকুৱা ধৰণৰ কি আছে সকলোখিনি এজ ক্ৰাইটেৰিয়া চিলেকশ্যন প্ৰচিডিউৰ সকলোখিনি লিখা আছে যিটো নেকি মই মোৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম তাৰ থ্ৰু দি আপোনালোকে এপ্লাই কৰাৰ আগতে এবাৰ গো থ্ৰু কৰি ল'ব কমপ্লিট
কমপ্লিট আপোনালোকৰ অফিচিয়েল ডকুমেণ্টটো তেতিয়াহ'লে আপোনালোকৰ কাৰণে সুবিধা হ'ব যিকোনো পদত এপ্লাই কৰাৰ আগত এটলিষ্ট এবাৰ চেক আউটটো কৰি ল'ব ঠিক আছে এতিয়া মই আপোনালোকক কৈ দিওঁ ইয়াত চেলাৰী ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব চাওক ইয়াত আপোনালোকৰ যিহেতু আপোনালোকৰ এপ্ৰেণ্টিছ পদ হয় তাত কাৰণে আপোনালোকৰ 15,000 এক্সপেক্ট কৰিব পাৰে মান্থলি বেচিছত দেন আপোনালোকৰ চিলেকশ্যন যোনটো ক্ৰাইটেৰিয়া আছে তাৰ কাৰণে কোনো ধৰণৰ ৰিটেন এক্সামিনেশ্যন ইয়াত নাইকিয়া ডাইৰেক্টলি আপোনালোকৰ মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰিব যদি কোনোবা কাৰণত টাই আপ হৈ যায় তেতিয়ালৈকে আপোনাৰ মেট্ৰিকুলেশ্যনটো আপোনালোকৰ এজ এ বৰ্ডাৰ মাৰ্ক হিচাপে বেছ কৰা হ'ব তাত থ্ৰুদি আপোনাৰ চিলেকশ্যন কৰা হ'ব তাৰ ওপৰঞ্চি ইয়াত আপোনালোকে এপ্লাই কৰক কিছুমান সুবিধা আছে ইয়াত এপ্লাই কৰাৰ কাৰণে যিহেতু ইয়াৰ এগ্ৰিমেণ্ট ইনিচিয়েলি 12 মান্থৰ কাৰণে লোৱা হ'ব বাট আপোনালোকৰ একশ্যনো কৰি দিব পাৰে বেষ্ট আপন ইয়াৰ পাৰফৰ্মেঞ্চেছ আৰু ইয়াত এপ্লাই কৰাৰ লগে লগে আপোনালোকে যেতিয়া নেকি ট্ৰেইনিং পিৰিয়ডটো ফিনিছ কৰিব আপোনালোকে এটা চাৰ্টিফিকেট দিব যিটো চাৰ্টিফিকেট নেকি আপোনালোকে যেতিয়া নেকি কিবা প্ৰাইভেট কোম্পানী হওক বা গভৰ্ণমেণ্ট কোম্পানী যেনেকৈ IOCL আছে BPCL আছে HPCL আছে GAIL আছে তাত আপোনালোকে এই এক্সপিৰিয়েঞ্চটো দেখাব পাৰিব আৰু তাত ভাল ভাল পোষ্টত আপোনালোকে এপ্লাই কৰাত আপোনালোকে সুবিধা হ'ব এটা ৱেইটেজ ফৰ প্ৰিফাৰেঞ্চ পাই যাব আৰু বহুত প্ৰাইভেট কোম্পানী আছে য'ত নেকি আপোনালোকক এনেকুৱা পদৰ কাৰণে চিলেকশ্যন কৰা হয় যেনেকৈ আপোনালোক মই কৈ দিওঁ জব অপৰচুনিটি কিছুমান আছে প্ৰডাকশ্যন মেনেজাৰৰ কাৰণে মেইনটেনেঞ্চ টেকনিচিয়ানৰ কাৰণে প্লাণ্ট ছুপাৰভাইজাৰৰ কাৰণে দেন কোৱালিটি আৰু ছেফটি আপোনালোকৰ এছিষ্টেণ্টৰ কাৰণে তাত আপোনালোকে নিজৰ ৰিজিউমত এইটো আপোনালোকৰ এড কৰি দিব পাৰিব এড কৰি দিয়াৰ লগে লগে যিকোনো কোম্পানীৰ অফাৰ লেটাৰ বা কলিং লেটাৰ আপোনালোকৰ ওচৰলৈ অতি শীঘ্ৰে অহা ষ্টাৰ্ট হৈ যায় চ' যোনে জাষ্ট ফ্ৰেছলি গ্ৰেজুৱেশ্যন পাছ কৰিছা B.SC কমপ্লিট কৰিছা তেওঁলোকে ইয়াত এপ্লাইটো কৰা এটা কেৰিয়াৰৰ কাৰণে কেৰিয়াৰ পইণ্ট অফ ভিউ ফালৰ পৰা এটা গুড নিউজ ইয়াত এপ্লাই কৰাৰ লগে লগে এটা ভাল ৱেইটেজ পাবা ইন ফিউচাৰ লগতে IOCLত জবছ কৰিব পাৰিবা তাৰ সুবিধাটো পাবা বঙাইগাঁও ৰিফাইনেৰীৰ কাৰণে আছামৰ সকলো জিলাৰ পৰা মানুহে ইয়াত আহি পেলাই এপ্লাই কৰিব পাৰে সকলোখিনি এভেইলেবল আৰু আপোনালোকৰ এলিজিবল আছে ইয়াত এপ্লাই কৰিবৰ কাৰণে জাষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন চাই ল'বা B.SC হ'ব লাগিব আৰু আপোনালোকৰ যি হৈছে ক্ৰাইটেৰিয়া মিট কৰিব লাগিব চ' এইখিনি আছিল আজি এটা ভিডিঅ' IOCLৰ ফালৰ পৰা ওলোৱা বঙাইগাঁও ৰিফাইনেৰীৰ ওপৰত য'ত নেকি 88টা পদৰ ওপৰত এপ্ৰেণ্টিছ ভেকেঞ্চি আহিছে যদি ভিডিঅ'টো ভাল পাইছা চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাবা লগতে মোৰ হোৱাটছআপ চেনেলটো পাৰিলে এবাৰ ফ'ল' কৰি ল'বা তাত এনেকুৱা ধৰণৰ আপডেটখিনি মই আগতীয়াকৈ দি ৰাখোঁ ইয়াত যদি কিবা আপোনালোকৰ মিছ কৰি যোৱা তাত তোমালোকে মিছ কৰিব নোৱাৰিবা চ' লগ পাম তেনেহ'লে চাব এটি ইম্পৰ্টেণ্ট ভিডিঅ'ত